হয় ঢেকীয়াজুলীৰ বেলখেৰিৰ চেঁচা নদীৰ পাৰাত উদ্ধাৰ হৈছে শক্তিশালী বোমা স্থানীয় যিসকল লোক ইয়াৰে নদীত মাছ মাৰিবলৈ গৈছিল আৰু সেই সময়তে তেওঁলোকে চেঁচা নদীত প্ৰত্যক্ষ কৰিছিল এটা বোমা ইয়াৰ পিছতেই এইসকল মাছমৰীয়াই বেলখিৰি আৰক্ষীক অৱগত কৰে আৰু আৰক্ষী প্ৰশাসন আৰু সেনা বাহিনীৰ লোক উপস্থিত হৈ সমগ্ৰ দিশ পৰ্যবেক্ষণ কৰি ইতিমধ্যে এই শক্তিশালী বোমাটো চেঁচা নদীৰ পাৰত সেনাবাহিনী আৰু আৰক্ষীৰ লগতে বোম স্কোৱাডৰ দলে আহি বোমটো বিস্ফোৰণ ঘটাইছে যিসকল লোকে এই শক্তিশালী বোমাটো উদ্ধাৰ কৰিছিল স্থানীয় মাছমৰীয়া এই অঞ্চলৰ তেওঁলোকৰ সৈতে আমি কথা পাতিম এইসকল লোক সবিশেষ কথা পাতিম দাদা আপোনাৰ নামটো কি আৰু কি হৈছিল অঁ মোৰ নামটো শ্ৰী ৰমণ বৰ আমি যোৱাকালি মানে এনে ফূৰ্তি কৰিম বুলি ক'লে আমি লগৰীয়া কেইজনমান নজনমান লগৰীয়া লগ লাগিলে লগ লাগি আমি মাছ ধৰিব গ'লোঁ ফূৰ্তিত মাছ ধৰিব যাওঁকৈ মানে মাছ কেইটামান পালোঁ আমি প্ৰথমত মাছ কেইটামান পোৱাৰ পিছত অলপ আ আগবাঢ়ি যোৱাৰ পিছত নদী কিনাৰে কিনাৰে তাতে মানে এই বস্তুটো মানে প্ৰত্যক্ষ হ'লে আৰু কি এইটো মানে বমযুক্ত বস্তু হয় বা কিবা হয় পাংখা পতো ওলাই আছে গতিকে এতিয়া আমি ভাবিলে এইটো নিশ্চয় বিস্ফোৰক বস্তু হ'ল ছামথিং এই এক ফুট এক ফুট এক ফুটটো লম্বা ওজনটো আমিতো জোখা নাই বাৰু অনুমানিক মানে আধা কেজি হ'ব লাগে আধা কেজি হ'ব লাগে তাৰপিছত আমি তোৰণ মানে প্ৰশাসনক জনালোঁ আমি প্ৰশাসনক জনোৱাৰ পিছত প্ৰশাসনৰ মানুহ আহিলে আহি জেগাত গৈ তেওঁলোকে স্পৰ্ট যায় চালে চোৱাৰ পিছত খিনে বমটো মানে সেই তাপাৰে মানে উদ্ধাৰ কৰি এটা জেগাত মানে দ গাঁত খান্দি তাতে দি সেনে তাৰ ওপৰত বস্তা দি চাৰিওফালে প্ৰটেকশ্যন ঢাকিনে থৈ তাৰপিছত তেখেতলোকে বম স্কোট মানুহক ফোন কৰিলে বম মটৰ মানুহে যোৱাকালিটো অহা নহ'লে সন্ধিয়া পৰত কিন্তু আজি পুৱাৰ ভাগত আহি তেওঁলোকে ইয়াতে বমটো ডিচপ'জ কৰা হৈছে এইটো কিমান বছৰ সেইটোত মই সুধিছিলোঁ একচুৱেলি মানে আমাৰ এইটো নতুন মাল নে বোলে পুৰণা মাল তেওঁলোকে কৈছে বস্তুটো লাইভ আছে বাট এইটো কিন্তু বহুত পুৰণা মাল হয় সজীৱ হৈ আছে অঁ সজীৱ হৈ আছে মালটো অঁ বহুত পুৰণি হয় এইটো মানে ব্ৰিটিছৰে বুলি কৈছে তেওঁলোকে মামৰো খাইছে এতিয়া ওপৰত মামৰ খাইছে ভিতৰৰখিনি চাগৈ ক্লিয়াৰ আছে সেই গতিকে এনেকৈ কৈছে অলপ তোমালোকে ডিষ্টেঞ্চত থাকিবা এক কিলোমিটাৰমান ডিষ্টেঞ্চত সকলোৱে থাকিবা গৰু ছাগলীৰ ওচৰত একো থাকিব দিব নালাগে মানুহ গৰুৰ ওচৰত নাই গতিকে ইয়াতে আমি ডিচপচটো কৰিম এনে চোৱাটো কৰা নাই চোৱা নাই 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 চোৱা চোৱা কৰা নাই হয় কি ক'ব কেনেকুৱা পাইছিলে এইটো আমিতো মাছ মৰাতে পাইছিলে মানে চাইডত আছিলে নদী কিনাৰত পাই কিনে আমি চাইছে বস্তুটো বম না কি বস্তু তাৰপিছত আমি প্ৰশাসনত জনালে প্ৰশাসনে জনাৰ পিছত প্ৰশাসনে খবৰ ল'লে আহিলে চালে এইটো চালে চাই পেলাই মানে হয় এইটো এটা বিস্ফোৰণ বোমা বস্তু হয় তাৰপিছত গোটেই মানে পাৰ্টে লাগি মানে আহিখিনি মানে তাতে ৰাতিখিনি ফুটি থৈখিনি মানে ডিউটি দি থাকিলে মানে ৰাইজৰ কথা আছেতো গাঁৱৰ কথা আছে কিবা এটা ঘটনা ঘটিব পাৰে তাৰ কাৰণে সাৱধানে প্ৰশাসনে ডিউটি দিছে বেলচি হয় নিশ্চয়কৈ আচলতে এইসকল মাছমৰীয়াই চেঁচা নদীত তেওঁলোকে মাছ মাৰিব গৈছিল আৰু ইয়াৰ পিছতে তেওঁলোকে প্ৰত্যক্ষ কৰিছিল এই বোমা সদৃশ যি আচলতে সামগ্ৰী আৰু ইয়াৰ পিছতে তেওঁলোকে আৰক্ষীক অৱগত কৰিছিল ঘটনাস্থলীত আৰক্ষী আৰু সেনাবাহিনীৰ লোক উপস্থিত হৈ এই যি শক্তিশালী বোমা প্ৰায় আধা কেজি ওজনৰ আৰু এক ফুট দীঘল বুলি তেওঁলোকে প্ৰকাশ কৰিছে শক্তিশালী বোমা সজীৱ হৈ আছিল যদিও বহু পুৰণি ব্ৰিটিছ আমোলৰ আৰু ইতিমধ্যে এই বোমটো বম স্কোৱাডৰ দলে আহি বিস্ফোৰণ ঘটাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এপ